এতিয়া বাজিছে ৰাতি 8:10 8:10 মানে অলপ পাৰে হৈছে আৰু ঠিক 15 হবৰ হৈছে কালি ঘৰতে অলপমান কিবা কিবা কৰি আছিলোঁ দেই কিবা মই কিবা কাম কৰি আছিলোঁ আৰু কাপোৰ কানিখিনি ঠিক ঠাক কৰি আছে এওঁক অকণমানি যদি লৈ পেলাই টিভি চাই আছে মুনু বোলো ৰান্ধা অকণমান ৰন্ধা বঢ়াটো আজি তুমিয়ে কৰা তাই পাকঘৰত সোমাই আছে চবেই ব্যস্ত হৈ থাকোঁতে পটককৈ কলিং বেলটো বাজিলে তো এইখিনি সময়ত কোন আহিছে ঠিক তেতিয়া ৰাতি 8:00 মানে বাজিলে নেকি 8:30 এনেকুৱাই হৈছে দেই তাৰপৰা লাহেকৈ এওঁ কৈছে বোলে কোনোবা আহিছে মই অকণমানিজনী লৈ আছোঁ তুমি ওলাই যোৱাচোন মানে আমি কি কৰোঁ আপোনালোকে চাগে সেইটোৱে কৰে সৰু সৰু যিবিলাকৰ ঘৰত ল'ৰা ছোৱালী আছে যে কোনোবা আহিলে অকণমানি ল'ৰা ছোৱালী লৈ পেলাই ওলাই যোৱা নহয় মানে তো এওঁ মোক ক'লত মই লাহেকৈ দৰ্জাখন খুলি পেলাই চাইছোঁ মোৰ লগৰ এজন শিক্ষক মানে মোৰ একেলগতে আমি চাকৰি কৰা লগত আৰু দুজন ভিতৰলৈ আদৰি আনিলোঁ আৰু ঘৰত ভিতৰলৈ অহাৰ পিছত লাহেকৈ পাতনিটো মেলিছে পাতনিৰ কাৰণটো এইটো জলহু নামঘৰ সাহায্যাতহে সুদৰ্শন থিয়েটাৰ মানে থিয়েটাৰ আছে 30, 31 আৰু 1 এপ্ৰিল আৰু আমাৰ ঘৰত তেওঁলোকে টিকেট দিবলৈ আহিছে 29 তাৰিখে এতিয়া উপায় নাই নিমন্ত্ৰণ যেতিয়া কৰিলেই আৰু সামাজিকভাৱে কিছুমান কথা থাকে তাকে এখেতে এয়া জোতা চোতা পিন্ধি টাইট ফিট হৈ ওলাইছে এতিয়া আমি তাকে ভাবিছোঁ আৰু থিয়েটাৰখনলৈ চাওঁগৈ থিয়েটাৰ বুলি ক'লে মই সাধাৰণতে বহুত বেছি ভাল পাওঁ আৰু থিয়েটাৰ আচলতে এইটো কাৰণতে ভাল পাওঁ যে সকলো কলা কৌশলীয়ে একেলগতে যিখিনি প্ৰদৰ্শন কৰে সেইখিনি সঁচাকৈয়ে মানে মানিব লাগিব কাৰণ মিউজিক ডেন্স মানে একেবাৰে তেওঁলোকৰ অভিনয় সকলোবোৰ লাইটিং সকলোবোৰ এক হৈ যোৱা এইটো কাৰণতে মোৰ মানে থিয়েটাৰ মানে নাটক এনেকুৱা ধৰণৰবিলাক মঞ্চ অভিনয় আচলতে বহুত বেছি ভাল লাগে তেতিয়াহ'লে আমি এতিয়া গৈ থাকোঁ অকণমানিজনী শুইছে আমি ভাত পানী খাই আজৰি হৈ ওলাইছোঁ দেই মুনুও খালে ইহঁতি দুটা বাকী আছে তো তাহাঁতি নিজে বাঢ়ি মেলি খাব আৰু সৎকেছত ভৰাই থৈ গৈছোঁ আহি পালোহি দেই সুদৰ্শন থিয়েটাৰ মানুহবোৰ দেখুৱাই দিছো কালি এজনে গৈছিলে টিকেট দিবলৈ আৰু এজন হেৰি যাওঁ থেংক ইউ পিষ্ট বুলি কৈ দিবা এইফালে এয়া পেইড লিখুৱাই লৈছো মানে পেইড কৰি দিলোঁ কিন্তু ষ্টাম্পটো মৰা হোৱা নাছিলে লিখুৱাও হোৱা নাছিলে লাগি আছা ন কামত লাগি আছা ঠিক আছে সোমাই লওঁ ফোনটোৱে কি কৰে আপোনালোকে সুধিছিলে নহয় আজি মই আপোনালোকক দেখুৱাই দিলোঁ ফোনটোৰ গাড়ী কেয়াৰ চাৰ্ভিচ বুলি এটা হোম চাৰ্ভিচৰ চেণ্টাৰ আছে যিটোৰ পৰা এনেকৈ ঘৰতে গৈ গাড়ীবিলাক ধোৱা হয় আৰু আজি তাৰ নিজৰ গাড়ীখনেই ধুৱাইছে সেইকাৰণে বোলো আপোনালোককো দেখুৱাই দিছোঁ আৰু যিসকলে ৰেম্পত গৈ পেলাই ৰৈ থাকিবলৈ বেয়া পায় তেনে লোকসকলে ঘৰতে বহি নিজৰ গাড়ীখন ধোৱা এনেকৈ চাই থাকিব পাৰিব মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম আপোনালোকে যদি ঘৰতে বহি এনেকৈ গাড়ী ধুৱাব বিচাৰে তেতিয়াহ'লে আপোনালোকে যোগাযোগ কৰি ল'ব এইফালে আকৌ আমাৰ এটা মঞ্চ বনাই আছে এইখিনিৰ পৰা মানে সেই ৱাল গাঁঠি এইবোৰ কামো হৈ আছে কাৰণে যথেষ্ট লেতেৰা হৈ আছে এতিয়া সোনকালে বনাই শেষ কৰিব লাগে তাকে কাম সবফালে হৈ আছে কি হাঁহি দেখুৱাইছে স্কুল চাফা কৰিলোঁ আকৌ ওপৰত বোলে নিগনি মৰিলে গন্ধত থাকিব পৰা নাই সোনটোৱে মাস্ক চাক্স লগাই নিগনি বিচাৰি ফুৰিছে পালা ন পোৱাটো পালা খালী উলিয়াব পৰা নাই মায়ে কাম কৰিছে ন আমি সোন মানুহে মই শুই আছোঁ আমাৰ চেং দাঙিয়ে খেলি আছে আৰু কালি যে থিয়েটাৰ চাই আহোঁতে বহুত ৰাতি হৈ গ'ল সেইকাৰণে আৰু ভিডিঅ' চিডিঅ' নকৰিলোঁৱে কিনো আৰু একেখিনিকে কৰি থাকিম বোলো আহিও পালোঁ 12:15 বাজিলে নেকি আজিকালিতো থিয়েটাৰবোৰ সোনকালে শেষ হৈ যায় কিন্তু মানে কালি প্ৰথম নাইট আছিলে যে সেইকাৰণে অকণমান আৰম্ভ হওঁতে দেৰি হ'ল আৰম্ভ হওঁতে দেৰি হ'লতো শেষ হওঁতে দেৰি হ'বই আৰু ভাল লাগিলে তাত মোক যিসকল ছাবস্ক্ৰাইবাৰে আহি পেলাই মাতিলে বহুত বহুত ধন্যবাদ আগে আগে ক'ৰবাত আজিকালি যেতিয়া যাওঁ আগে আগে মাতে বহুত বেছি ভাল লাগে ফটোখিনিও জইন কৰি দিছোঁ মোৰ তেনেকৈ ভিডিঅ'খিনি তোলা নহ'ল সেইকাৰণে বোলো আপোনালোকে চাই লওক আৰু সকলোৰে লগত ফটো তোলাও নহ'ল দেই সেইখিনি যিসকলৰ লগত তোলা নহ'ল আপোনালোকে বেয়া নাপাব কেতিয়াবা ভালকৈ আকৌ ভিডিঅ' কৰিম নিশ্চয়কৈ তো আজি আকৌ স্কুললৈ গ'লোঁ কাইলৈতো স্কুল খুলিব আপোনালোকে গম পায়েই 1 তাৰিখৰ পৰা স্কুল সকলোৰে খোলা
গতিকে স্কুলখন অলপ চাফ চিকুণ কৰি আহিলোঁ আৰু অলপ ষ্টুডেণ্টো অলপমান আহিলে সিহঁতিবোৰ সেই নতুনকৈ স্কুল খুলিব মনটো ভাল লাগিছে চাগে নতুন ষ্টুডেণ্ট আহিব যিখিনি ছেভেন আৰু এইটলৈ পেলাই সিহঁতি আহিলে আৰু আমাৰ ষ্টাফটো শিক্ষকসকল সকলোৱে লাগি মেলি মুঠতে স্কুল আজি চাফা তো কাইলৈৰ পৰা নতুন ক্লাছ হ'ব অঁ আৰু এটা কথা ক'ব আছে আজি আমাৰ চেংনাঙৰ দুমাহ কমপ্লিট দুমহীয়া হৈ গ'ল চেংনাং এইফালে মায়ে দেউতাই নিগনি বিচাৰিছে ওপৰত মৰা নিগনি বাৰু কেলে ধৰিব শুন মেকুৰীয়ে মই কৈছোঁ নাই জীয়া নিগনিহে ধৰে সেইফালে পলালে আজি খাম সান্দহ চেংনাঙৰ ৰিচেপশ্যন আছিলে সেইদিনাখনেই সান্দহ সানিছিলে এগৰাকী মানে আমাৰ ঘৰত আমন্ত্ৰিত অতিথিয়ে তেখেতৰ ছোৱালীজনী তাৰমানে মই পঢ়াইছিলোঁ তেতিয়াৰ পৰা তাই মোক মা বুলি মাতে আৰু সুধিলে আহোঁতেও মানে সেই মৰমৰ টোপোলা লৈ আহিছিলে তাকে খোৱা হোৱা নাছিলে আজি বোলো খাই দিওঁ মনক ঠিক কৰিবলৈ কৈছোঁ আৰু তাই ঠিক কৰিছে আৰু চেংনাঙক আজি ইয়াক গা ধুৱাই দিলোঁ এতিয়া ধুনীয়াকৈ শুইছে কিন্তু বিচনাত শুৱাই দিলে নুশুৱে ইমানখিনি মানুহ আছে কেলে শুম বুলি ভাবে নেকি ন শুন ইমান মানুহ আছে আকৌ মই কিয় শুম ন সেইকাৰণে কোচতেই শুম আৰু আৰু আকৌতো বহাগ পালেহিয়ে আপোনালোকৰ চাগে যা যোগাৰ কৰিব হৈছে আমাৰো হৈছে আৰু মাঘৰ বিহুৰ পাছতে আকৌ এতিয়া এয়া ৰঙালী বিহু কুলিৰ মাত শুনিছোঁ আজি কালি শুনিছিলোঁ নমা কালিৰ পৰা কুলিৰ মাত শুনিছোঁ কুলিৰ মাত শুনাৰ লগে লগে বিহু বিহু লাগিয়ে গৈছে ভাল লাগিছে ইমান দিনে আমাৰ গাঁৱে ভূঞে ঢেঁকীৰ মাত আৰু এইফালে তাঁতশালৰ মাতে ৰজনজনাই থাকে সময়বোৰ অকণমান বেলেগ হৈছে যে মানুহৰ ঘৰে ঘৰে আচলতে ইমান বেছি চাগে আজিকালি তাঁত বোৱাও নহয় আগতে মোৰ এখন তাঁতশাল আছিলে মই বৈছিলোঁ তাত এতিয়া মোৰো তেনেকৈ ব'বলৈ সময় নহয় সেইখন আমাৰ এখেতৰ বৌয়েকৰ ওচৰত আছে তেওঁ কিবা লগাইছিলে মাজতে চাদৰ মেখেলা আৰু কিবা গামোচা এনেকৈ লগাইছিলে তেওঁৰ ওচৰতে আছে আৰু তেনেকৈ আৰু বাকী ঢেঁকী আমাৰ ঘৰত নাই মিছাটো নকওঁ আপোনালোকক খুন্দি আনিব লাগিব তেনেকৈ বিহুৰ যা যোগাৰ কৰিব লাগিব এতিয়া আমি সান্দহ খাই লওঁ বিহু আগতীয়াকৈ মানে সান্দহ খাবলৈ পাই বহুত কথা কৈ দিলোঁ আপোনালোকক সান্দহ খাই ভাল পাওঁ মানে পানী দি কিন্তু ভাল নাপাওঁ গুৰ দি পেলাই ভাল পাওঁ আৰু মই এটা বস্তু ভাল পাওঁ সেইটো হয়তো আপোনালোকে ভাল নাপাবও পাৰে ভীমকলৰ লগত ভীমকলৰ লগত যে এনেকৈ সানি পেলাই এনেকৈ মুঠি মানে কৰে লাড়ু কৰে তাৰপিছতে যে ৰঙা চাহৰ লগত বহুত মজা লাগে আৰু আমাৰ এটা মেকুৰী আছে ইমান চিঞৰি থাকে নহয় যিকোনো সময়তে মানে চিঞৰা আৰম্ভ হৈয়ে যায় আমাৰ এওঁ যে ছাগলী কিনিছিলে গঁৰালটো বনোৱাই হোৱা নাছিলে আজি তাকে গঁৰাল বনাই আছে দুইজনে লগ লাগি কৰাৰ নিচিনাই হৈছে আৰু ন কালি খালি থিয়েটাৰ চাই পিনে বোলে মূৰ ঘূৰালে আহি স্কুলৰ পৰা আহি পাইছোঁ শুই আছে এতিয়া উঠি আহি এয়া চাহ খাবলৈ মাতিছে কি নামি নাহে বোলে আইজনী আহা এইফালেকে দি দিয়াহি আৰু উপায় নাই একেলগতে বহি খাওঁ বুলিহে আনিছিলোঁ আকৌ তুমি অকল এভাগ দিয়া সেইখিনি মেকুৰীয়ে কামুৰিব ন কামুৰিব মেকুৰীয়ে খাব মেকুৰীয়ে কামুৰিব ওলাইছে অ' মুখত অ' চোৱা জলপান সান্দহ গাখীৰ দি কিমান ধুনীয়াকৈ আনিছোঁ চোৱা কেমেৰাটো চাইছে ইমান ধুনীয়াকৈ ফুকন আজি দুমাহ হৈ গ'ল মোৰ মই এতিয়া খেলি আছোঁ আজি আইতাই নখ কাটি দিলে সেইকাৰণে এতিয়া মই মোজা পিন্ধা নাই কৈ দিয়া মোজা সদায় নিপিন্ধো নহয় তোমালোকে মোক খুলি থ'বলৈ কৈছা মই মুখখনতে আচৰি দিওঁ সেইকাৰণে আকৌ পিন্ধাই থয় আইতাহঁতে আজিতো আইতাই নখ কাটি দিলে দেখিলা আৰু এটা কথা ক'ব লগা আছে আপোনালোকক এই মোজাটো যে বহুতে ভাবে মানে মোজাযোৰ আমি চব সময়তে পিন্ধাই ৰাখোঁ বুলি আচলতে ভিডিঅ'বিলাক কৰি থাকোঁতে আপোনালোকে তেনেকৈ দেখে কাৰণে কয় সেইকাৰণে বেয়া পোৱা নাই বাৰু আপোনালোকে মৰমতে কয় জানো মোজা আমি চব সময়তে পিন্ধাই নাৰাখোঁ দেই এতিয়া সেই অকণমান ঠাণ্ডা হৈছে নাই এতিয়া পিন্ধাই দিছোঁ আৰু কি হয় তাই এই মোজাবিলাক পাতল পাতল আৰু এযোৰ আছে যে গুলপীয়া কালাৰ একেবাৰে পাতল হয় যেতিয়া মানে তাই নখবিলাক দীঘল হৈ থাকে নহয় খুব আচোৰে সেইকাৰণে পিন্ধাই দিওঁ আজি বাৰু নখ কাটি দিলোঁ ন শুন এতিয়া চিন্তামুক্ত